নমস্কাৰ অসম। তো আজিৰ ভিডিঅ'টো হ'ব Mahendra Jeep এখন বনাম মই, এইখনৰ part 1 হ'ব। তো আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব। part 2 part 3 বুলি আহি থাকিব আৰু নেক্সট মই এখন স্কুটি বনাম, Honda স্কুটি। তো এইখন Mahendra Jeep বনাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। বন্ধুসকল, আপোনালোকে ভাবিব পাৰে যে মই একো গাড়ীখনৰ কমপ্লিট দেখুওৱা নাই, যে কেনেকৈ কাটিছোঁ, কেনেকৈ কি কৰিছোঁ, এইবিলাক আপোনালোকে ভাবিব পাৰে। সেইটো এনে নহয়, মানে ভিডিঅ' কৰি আৰু বনোৱাত বহুত টান হয়। চ' সেইকাৰণে কেনেকৈ কাটিছোঁ এইবিলাক দেখাব পৰা নাই। চ' বেলেগে পাছলৈকে যদি ভিউজ আহে তেতিয়ালৈকে ভালকৈ দেখাব পাৰিম, কিন্তু এতিয়া অলপ দিগদাৰ হয়। ত' আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব, কেনেকৈ বনাইছোঁ সেইটো আপোনালোকে চাওক, কেনেকৈ ধৰি লওক বনাব পাৰিছোঁ সেইটো চাই কিনে আপোনালোকে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বিলাক ভাল লাগিলে লাইকো কৰিব। তেতিয়া আৰু মই ভাল ভিডিঅ' দিব পাৰিম। যদি ভিডিঅ'ত দি কিনে ভিউছে নাহে তেতিয়াতো মানে ভাল নালাগে ন। চ' আপোনালোকে ভিডিঅ'বিলাক চাব, ভাল লাগিলে শ্বেয়াৰো কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু এতিয়া অলপ ভিডিঅ'বিলাক বেয়া হৈছে, কিন্তু আপোনালোকে ভিউজ আহিলে বা আপোনালোকে চালে কমেণ্ট ভাল আহিলে এতিয়া মই আৰু ভাল কৰিব চেষ্টা কৰিম। তো আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো ভিডিঅ'টো চাই থাকক শেষলৈকে, আৰু নেক্সট ভিডিঅ' আহি আছে ভাল। তো part 1ত হ'লেও আজি এইখিনি আছিল। আপোনালোকে part 2ত আৰু দেখা পাব। তো part 1ত এইখিনি বনাব পাৰিলোঁ। আপোনালোকে ভাবিব পাৰে যে এইখিনি কিনো হৈছে। চ' আজি এইখিনি বনাওঁতে মোৰ 3 দিন গৈছে। তো part 2 আৰু আহি আছে। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো এইখিনি চাই লওক, এনেকৈ আজি part 1ত বনাই দিলোঁ গাড়ীখন হোৱা নাই, কিন্তু প্লাছ আপোনালোকে যেতিয়া কমপ্লিট দেখিব তেতিয়া গম পাব যে কেনেকৈ বনালোঁ। চ' এয়া চাই লওক, এনেকৈ বনাই দিছোঁ। এইটো ধৰি লওক চব ফ্ৰেম বুলিয়ে ক'ব পাৰি। ফ্ৰেমটোতো ভাল নহয় ন, যেতিয়া কমপ্লিট হ'ব তেতিয়াহে গম পাব। চ' এয়া চাই লওক, এনেকৈ লওক আজি এইখিনি বনালোঁ। তো part 2 আৰু আহিব সোনকালে। part 2ত আপোনালোকে দেখা পাব। চ' এয়া চাই লওক, এনেকৈ বনালোঁ। তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। তো আজিলৈকে আহিছোঁ, ধন্যবাদ।